মানুহৰ নামত কলংক একাংশ মুখপিন্ধাৰ নিকৃষ্ট কাণ্ড জীৱশ্ৰেষ্ঠই তিতাবৰ অসামৰিক চিকিৎসালয়খনত সৃষ্টি কৰা এইসমূহ দৃশ্য দেখিলে আপুনিও নাক গচাব চিকিৎসালয়খনৰ চাৰিওফালে কেৱল তামোল পাণ গুটখাৰ প্ৰলেপ দুৰ্গন্ধ কদৰ্যময় পৰিৱেশ চিকিৎসালয়খনৰ কৰ্তৃপক্ষৰো নাই কোনো ভ্ৰুক্ষেপ সাধাৰণ কথাতেই চৰকাৰৰ ওপৰত ক্ষোভ উজৰা জনতাৰ হাতত চৰকাৰী সম্পত্তিৰ দুৰৱস্থা এই এশখন বিচনাযুক্ত চিকিৎসালয়খনে হৈছে বৃহৎ অঞ্চলটোৰ ৰাইজৰ একমাত্ৰ ভৰসা প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সপোনৰ প্ৰকল্প তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয় চিকিৎসালয়খনৰ এনে পৰিৱেশত চৰম অসন্তুষ্ট সচেতন ৰাইজ চিকিৎসালয়খনক বিজ্ঞানীলৈ ৰূপান্তৰ কৰা এনে কান্ত জ্ঞানহীন লোকৰ বিৰুদ্ধে কঠোৰ শাস্তিমূলক ব্যৱস্থা কৰিবলৈ দাবী জনাইছে সচেতন মহলে প্ৰশাসনক জনাব বিচাৰিছো যে যিসকলে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ বা তেনেধৰণৰ লেতেৰা কৰাৰ বাবে তেখেতসকলক উঠিবই লাগে তেখেতসকলক কিন্তু আইনগত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এনেধৰণৰ এখন আইন ফলক তাত লগাব লাগে যে চিকিৎসালয়খনলৈ ভিতৰলৈ সোমাই যোৱাৰ মুহূৰ্তত তেখেতৰ পকেটত যাতে কোনো তামোল পাণৰ পেয় হওক বা গুটকা হওক তেনেধৰণৰ কোনো থাকিব নালাগে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ মানুহৰ নামত কলংক একাংশ মুখপিন্ধাৰ নিকৃষ্ট কাণ্ড জীৱশ্ৰেষ্ঠই তিতাবৰ অসামৰিক চিকিৎসালয়খনত সৃষ্টি কৰা এইসমূহ দৃশ্য দেখিলে আপুনিও নাক গচাব চিকিৎসালয়খনৰ চাৰিওফালে কেৱল তামোল পাণ গুটখাৰ প্ৰলেপ দুৰ্গন্ধ কদৰ্যময় পৰিৱেশ চিকিৎসালয়খনৰ কৰ্তৃপক্ষৰো নাই কোনো ভ্ৰুক্ষেপ সাধাৰণ কথাতেই চৰকাৰৰ ওপৰত ক্ষোভ উজৰা জনতাৰ হাতত চৰকাৰী সম্পত্তিৰ দুৰৱস্থা এই এশখন বিচনাযুক্ত চিকিৎসালয়খনে হৈছে বৃহৎ অঞ্চলটোৰ ৰাইজৰ একমাত্ৰ ভৰসা প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সপোনৰ প্ৰকল্প তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয় চিকিৎসালয়খনৰ এনে পৰিৱেশত চৰম অসন্তুষ্ট সচেতন ৰাইজ চিকিৎসালয়খনক বিজ্ঞানীলৈ ৰূপান্তৰ কৰা এনে কান্ত জ্ঞানহীন লোকৰ বিৰুদ্ধে কঠোৰ শাস্তিমূলক ব্যৱস্থা কৰিবলৈ দাবী জনাইছে সচেতন মহলে প্ৰশাসনক জনাব বিচাৰিছো যে যিসকলে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ বা তেনেধৰণৰ লেতেৰা কৰাৰ বাবে তেখেতসকলক উঠিবই লাগে তেখেতসকলক কিন্তু আইনগত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এনেধৰণৰ এখন আইন ফলক তাত লগাব লাগে যে চিকিৎসালয়খনলৈ ভিতৰলৈ সোমাই যোৱাৰ মুহূৰ্তত তেখেতৰ পকেটত যাতে কোনো তামোল পাণৰ পেয় হওক বা গুটকা হওক তেনেধৰণৰ কোনো থাকিব নালাগে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ